কৃষ্ণকান্ত সন্দিকৈদেৱৰ নাম শুনিলেই আমাৰ মনলৈ আহে সময়ক অত্যন্ত মূল্য দিয়া এগৰাকী বৰেণ্য বিখ্যাত সাহিত্যিকৰ ছবি। সময়মতে সময়ক মূল্য নিদিয়াৰ বাবেই তেখেতে প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুকো লগ কৰা নাছিল। অসমৰ যোৰহাটলৈ যেতিয়া জৱাহৰলাল নেহৰু আহিছিল, তেখেতৰ বহুত ইচ্ছা আছিল উত্তৰ পূৰ্বাঞ্চলৰ পণ্ডিত কৃষ্ণকান্ত সন্দিকৈদেৱক লগ পোৱাৰ। কৃষ্ণকান্ত সন্দিকৈদেৱ আছিল খুব জ্ঞান পিপাসু, অধ্যয়নশীল আৰু সময়ক মূল্য দিয়া ব্যক্তি। সেইদিনা নেহৰুৱে দিয়া সময়মতেই কৃষ্ণকান্ত সন্দিকৈদেৱ মিটিঙৰ ঠাইতে ৰৈ আছিল, কিন্তু যেতিয়া এঘণ্টা পলম হ'ল, তেখেতে আৰু সময় অপচয় নকৰি তাৰ পৰা গুচি গ'ল। পিছত নেহৰুৱে আকৌ খবৰ দি কৃষ্ণকান্ত সন্দিকৈদেৱক মাতিছিলে, কিন্তু নেহৰুৱে সেই সময়টো ৰাখিব নোৱাৰাৰ বাবে সন্দিকৈদেৱেও আৰু সময় নাই বুলি তেওঁৰ প্ৰস্তাৱটো প্ৰত্যাখ্যান কৰিছিল। কৃষ্ণকান্ত সন্দিকৈদেৱৰ জন্ম হৈছিল 1898 চনৰ 20 জুলাইত যোৰহাটত। প্ৰাথমিক শিক্ষা তেওঁ নিজৰ ঘৰতে গ্ৰহণ কৰিছিল, তাৰপিছত যোৰহাটত হাইস্কুলত নাম লগাইছিল। 1913 চনত প্ৰথম বিভাগত প্ৰৱেশিকা পাছ কৰিছিল। তাৰপিছত 1915 চনত তেখেতে কটন কলেজৰ পৰা প্ৰথম বিভাগত আই এ পৰীক্ষাত উত্তীৰ্ণ হৈ উচ্চ শিক্ষাৰ বাবে কলকাতা বিশ্ববিদ্যালয়ত নামভৰ্তি কৰে আৰু 1919 চনত সংস্কৃত বেদ শাখাৰ প্ৰথম শ্ৰেণীৰ প্ৰথম স্থান লাভ কৰি স্নাতকোত্তৰ হয়। তদুপৰি তেখেত এই বিশ্ববিদ্যালয়ৰ পৰাই আধুনিক ইতিহাসত স্নাতকোত্তৰ ডিগ্ৰী লয়। তেখেতৰ স্কুলীয়া জীৱনৰ এটা ঘটনা আছিল এনেকুৱা। স্কুলৰ এগৰাকী শিক্ষকে কৃষ্ণকান্ত সন্দিকৈদেৱক কৈছিল, তহঁতি আহোমে কি সংস্কৃত উচ্চাৰণ কৰিবি, তহঁতি সংস্কৃত পঢ়িব নোৱাৰ। কিন্তু সময়ত তেখেত সংস্কৃতত পণ্ডিত হৈছিল আৰু অপৰিসীম পাণ্ডিত্যৰ পৰিচয় দিছিল। তেখেত আছিল উত্তৰ পূব ভাৰতৰ পাণ্ডিত্যৰে পূৰ্ণ এক মহানুভৱ। সঁচাকৈয়ে পৃথিৱীত কিছুমান এনে লোকে জন্মগ্ৰহণ কৰে যিসকলে সাধাৰণ মানুহৰ কল্পনাৰো অগোচৰ বহুত কাম অনায়াসে কৰিব পৰা যোগ্যতা অৰ্জন কৰি লয়, যাৰ বাবে তেওঁলোকে ইতিহাস ৰচনা কৰিব পাৰে, যি ইতিহাস উপন্যাসতকৈও চিত্তাকৰ্ষক আৰু মনোৰম হ'ব পাৰে। তেখেতৰ সৰ্বমুঠ 13টা ভাষাৰ জ্ঞান আছিল। 1923 চনৰ পৰা 1927 চন পৰ্যন্ত নানান ইউৰোপীয় ভাষাৰ অধ্যয়ন তেখেতে কৰিছিল। ফাৰ্চী, জাৰ্মানী, ৰুছ, গ্ৰীক, ইটালীয়, স্পেনিছ আদি ভাষা তেখেতে আয়ত্ত কৰিছিল। তেখেতে ইমানেই গভীৰ অধ্যয়ন কৰিছিল, এবাৰ ভূমিকম্প আহোঁতে যেতিয়া ঘৰৰ মানুহে ভূমিকম্প আহিছে বুলি তেখেতক কৈছিল, তেখেতে অজানিতে কৈ পেলাইছিল বহিবলৈ দিয়া। কৃষ্ণকান্ত সন্দিকৈদেৱে 1930 চনত জগন্নাথ বৰুৱা মহাবিদ্যালয় স্থাপন কৰে। সেই 1930 চনৰ পৰা 1948 চনলৈকে অবৈতনিকভাৱে তেখেতে এই কলেজৰ ফাৰ্ষ্ট চেয়াৰমেন আৰু প্ৰিন্সিপালৰ দায়িত্ব বহন কৰি গৈছিল। 18 বছৰ অধ্যাপকৰ পদত থকাৰ পিছত 1948 চনত গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰথমজন উপাচাৰ্যৰ পদত নিযুক্ত হয়। আন্তৰ্জাতিক খ্যাতিসম্পন্ন কৃষ্ণকান্ত সন্দিকৈদেৱে জ্ঞান আৰু শিক্ষা বিস্তাৰৰ বাবে যথেষ্ট অহোপুৰুষাৰ্থ কৰিছিল। তেখেত এগৰাকী দানবীৰো আছিল। 1867 চনত তেখেতে নিজৰ গ্ৰন্থগাৰটি গুৱাহাটী বিশ্ববিদ্যালয়ক দান কৰিছিল, য'ত 10,000 অমূল্য গ্ৰন্থ আছিল। তদুপৰি আৰু বহুতো কাম কৰিছিল। সাহিত্যাচাৰ্য অতুল চন্দ্ৰ হাজৰিকাৰ গগনাৰ সুৰ আৰু স্মৃতিৰ পাপৰিৰ প্ৰকাশৰ বাবেও তেখেতে নিজৰ ফালৰ পৰা সহযোগ আগবঢ়াইছিল। চন্দ্ৰকান্ত অভিধানৰ দ্বিতীয় সংস্কৰণৰ যাৱতীয় খৰচ তেখেতে বহন কৰিছিল। পত্নী হেমলতা সন্দিকৈৰ স্মৃতিত হেমলতা সন্দিকৈ মেমৰিয়েল ইনষ্টিটিউট স্থাপন কৰিছিল। 1940 চনত অসম ছাত্ৰ সন্মিলনে প্ৰকাশ কৰা মিলন পত্ৰিকাৰ সম্পূৰ্ণ খৰচ তেখেতে নিজে বহন কৰাৰ প্ৰতিশ্ৰুতি দিছিল। চন্দ্ৰকান্ত সন্দিকৈ ভৱনৰ মেৰামতিৰ দায়িত্বও কৃষ্ণকান্ত সন্দিকৈদেৱে নিজেই বহন কৰিছিল। মুঠতে অন্যান্য বহুতো ক্ষেত্ৰত তেখেতৰ দান সহযোগ সদায়েই আছিল।
তেখেতৰ 39 বছৰ বয়সত 1937 চনত অসম সাহিত্য সভাৰ গুৱাহাটী অধিবেশনত সভাপতি পদত তেখেত নিযুক্ত হৈছিল। 1951 চনত লক্ষ্ণৌত অনুষ্ঠিত নিখিল ভাৰত প্ৰাচ্য সন্মিলনত প্ৰাচীন সংস্কৃত শাখাৰ সভাপতি আছিল। 1955 চনত পদ্মশ্ৰী আৰু 1957 চনত পদ্মভূষণ সন্মানেৰে বিভূষিত হৈছিল। ডি লিট উপাধি পাইছিল তেখেতে গুৱাহাটী বিশ্ববিদ্যালয় আৰু ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ পৰা। তেখেতৰ দ্বাৰা ৰচিত এক সমালোচনা কৃষ্ণকান্ত সন্দিকৈ ৰচনা সম্ভাৰৰ বাবে 1985 চনত সাহিত্য একাডেমি পুৰস্কাৰেৰে মৰণোত্তৰভাৱে তেখেতক সন্মান যচা হয়। এইগৰাকী বিশ্ববিশ্ৰুত সাহিত্যিকে 1982 চনৰ 7 জুন তাৰিখে ডিব্ৰুগড়ত 83 বছৰ বয়সত জীৱন নাটৰ সামৰণি মাৰে।